বানগড়া খহনীয়া জুৰুলা রাজ্য। রাজ্যর বিভিন্ন প্রান্তত এতিয়া বান আর গড়া খহনীয়ায় জিয়াটো ভুগাইছে রাজ্যক। ক’ৰবাত যদি উটি গৈছে বাঁহৰ সাঁকো, আন ক’ৰবাত উটি গৈছে লোহার দলং, ভাগিছে পকী দলং, মুঠৰ ওপৰত সকলো ফালে ব্যাহত হৈ পৰিছে স্বাভাৱিক জীৱন যাত্ৰা। গোৱালপাৰাৰ জলেশ্বৰত উটি গ'ল কাঠৰ দলং, বানৰ কোবাল সোঁতত উটি গ'ল কাঠৰ দলংখন, জিঞ্জিৰাম নৈৰ কোবাল সোঁতত উটি গ'ল খলিচাভিটা পামেৰৱালা সংযোগী পথৰ এই কাঠৰ দলং। টুলুঙা নাৱেৰে নিৰাপত্তাহীনভাৱে যাতায়াত কৰিবলগীয়া হৈছে ৰাইজে। এফালে ধুমেৰ ঘাটত ৰাজপথৰ ওপৰেৰে বাগৰিছে বানপানী আৰু আনফালে জিঞ্জিৰাম নৈৰ প্ৰবল সোঁতত উটি গৈছে এই দলংখন। এনেকুৱা অৱস্থা হৈছে, না এটা নাও আছে, না কোনো মন্ত্ৰী আহিছে, বিধায়ক আহিছে, একো অহা নাই। ইয়াত আৰ চি চি দলঙৰ আধা কাম কৰি ৰাখিছে, 4 বছৰ হৈ গ'ল, সেইটোও কমপ্লিট কৰা নাই। আমাৰ এই অঞ্চলৰ একমাত্ৰ পথে এইটো, বিকল্প ব্যৱস্থাই নাই, এতিয়া স্কুল সব বন্ধ হৈ গৈছে। তামোলপুৰত গড়া খহনীয়াত ভাঙিল কালভাৰ্ট। তামোলপুৰ কাউলি সংযোগী পথটোৰ কুসুমজুলিত বান আৰু গড়া খহনীয়াৰ লগতে উল্টাখাণ্ডাৰ সংহাৰী দৃশ্য। কুসুমজুলিত গড়া খহনীয়াৰ ফলত পথত থকা কালভাৰ্ট এটা ভাঙি পৰে আৰু দুয়ো দিশত সৃষ্টি হৈছে গভীৰ নদী সদৃশ গাঁতৰ, ফলত অঞ্চলটোৰ ৰাইজৰ লগতে স্কুলীয়া ছাত্ৰ ছাত্ৰীয়েও যাতায়াতৰ বাবে হাহাকাৰ কৰিবলগীয়া হৈছে। দলংখন ভাঙি পেলাই এতিয়া আমাৰ ঘৰত যাই আছে নদী, গরিব মানুহ সহায় নকৰে। যাও বছৰ আগৰ বছৰ একবাৰ ভাঙি পেলাই সব গোটাইখিনি ভাঙছে। আমাৰ 2 বিঘা মাটি আছিল, এতিয়া 1 কাঠা মাটি আছে। পাৰ হ'ব পৰা নাই, আমাৰ পাৰ হ'ব পৰা মানুহ নাই, এতিয়া স্কুলত যাব পৰা নাই, বহুত অসুবিধা হৈছে। এতিয়া মই এইখন মাটি মোৰ এতিয়া আহি গ'ল উল্টা খান্দা, আর যাম কোন ফালে, আমার কেমন অসুবিধা আছে, এই হুরু হুরু পোলা পান যাব, যদি ঠ্যাং ভাঙিলে কি সরকার দিব আমাদেরকে। ডুমডুমার কলিয়াপানি নৈর উপর বিপদ সংকুল কাঠর দলং। 126 নম্বর সদিয়া বিধানসভা সমষ্টির দক্ষিণ পৰা ডুমডুমার রাজচক্রর অন্তর্গত থলার পৰা সৈখোৱা ঘাটলৈ 37 নম্বর রাষ্ট্রীয় ঘাইপথর উপর কলিয়াপানি নৈর উপর এইখন কাঠর দলং। চৈখোৱা কেঁচাইখাইটি গোঁসাইশালৰ লগতে কেইবাখনো গাঁৱৰ সকলো শ্ৰেণীৰ ৰাইজৰ যাতায়াতৰ মূল পথ হৈছে এইটো। কিন্তু এই দলংখন আজিলৈকে পকী হৈ নুঠিল। বিভিন্ন সময়ত বিভাগীয় লোকক আবেদন জনোৱাৰ পিছতো কোনো ধৰণৰ সঁহাৰি নিদিলে, যাৰ ফলত যাতায়াতৰ ক্ষেত্ৰত জীয়াটো দুৰ্ভোগ ভুগিছে ছাত্ৰ ছাত্ৰীৰ পৰা বৃহৎ অঞ্চলটোৰ ৰাইজে। এলাগি হৈ পৰিছে পুৰণি 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ। প্ৰায় 1200 ষ্টুডেণ্ট অহা যোৱা কৰে ডেইলি, তাৰোপৰি ইমান খেতিয়ক আছে, 7খন গাঁৱৰ খেতিয়কসকলে এইফালে ৰাতিপুৱা ঢলা মন্দিৰলৈ চব্জি মন্দিৰলৈ চব্জি লৈ আহে, কিমান কষ্টৰে লৈ আহে। যোৱা 7 দিন 8 দিনটো আমি নাৱেৰে পাৰ হৈছোঁ ইয়াত, আৰু এই দলংখনত ইমান ৰিস্ক, বাইক মটৰচাইকেল যিবিলাক নতুন মানুহ আহে তেওঁলোকতো প্ৰায় পৰে, প্ৰায় দুখ পায়, কাৰোবাৰ ভৰিও ভাগিছে, কাৰোবাৰ হাতো ভাগিছে, বাইকো নষ্ট হৈছে। দলং মানে সেইটো চাই লগৰ দলংটো ওচৰ এনেকুৱা হৈ যায় কি মানে চাইকেলো না চলে, মটৰ বাইচাইকেল বি চলে তো বহুত দিগদাৰী পায়। ল'ৰা ছোৱালী সেই স্কুলৰ যোন আছে, বহুত গাঁও আছে, সেই ভুৱনখাল খেৰবাড়ী ওচৰ বহুত দিগদাৰ হৈ যায়, আৰু কেনেকৈ পাৰ হ'ব, কেনেকৈ স্কুল যাব মানে বহুত দিগদাৰ হৈ যায়। আৰু বজাৰত কাম কৰোঁ, কিন্তু অহা যোৱাৰ কাৰণে এই ৰাস্তাটো মানে সদায় কাৰণে বনাই দিব লাগে, কেলে পানী হৈ আছে আৰু এই আজিকালি নাৱৰ ব্যৱস্থাবিলাক বন্ধ হৈ গৈছে। চৰকাৰে উন্নয়নৰ যিমানেই ঢাক ঢোল বজাই নাথাকক কিয়, বাৰিষা কালত জৰাজীৰ্ণ পথ অথবা ভগা দলঙৰ বাবেই প্ৰতি বছৰে জীয়াটো ভুগিবলগীয়া হয় সাধাৰণ ৰাইজে। ব্যুৰো ৰিপৰ্ট, DY365।